Hello guys, welcome back to my channel Rahul Kolita. To kisuman karonot mur channel or nam entertainer artist or pra Rahul Kolita dilu to apnaloke tension nalabo ebar pa mur channel or nam nokolao to apnaloke jodi etu channel ot visit kore etu belegor channel buli na paibo apnaloke agote subscribe kori thisile entertainer artist Rahul hetu etu channel aru aji eta mane dhamaka video anisu aji unbox duta unbox korim to Unbox duta ki hobo apnaloke first or pra kekhole sabo aru tar kisuman moi use disu aru lastot moi result disu to ebilak apnaloke sabo aru apnaloke ji hokole aji mur channelot pun prothom bar babe visit korise teoloke mur channel to like comment share and subscribe koribole na paraibo to polok video to arambho koru তো বন্ধু সকল মই Amazonৰ পৰা এটা আৰ্টৰ বস্তু অৰ্ডাৰ দিছিলোঁ তো ইয়াক আমি এতিয়া আনবক্স কৰো বলক তো ফাইনালি এটো হৈছে আমাৰ বস্তুটো তো এটো আপোনালোকে আগতে দেখিছে নাই মই নাজানো যি সকল ব্যক্তি আৰ্টৰ লগত জড়িত তেওঁলোকে নিশ্চয় এটোৰ কথা জানিব তো এইটো কয় পেইন্টিং নাইফ বা পেইন্টিং ব্লেড বুলি কোৱা হয় তো দেখিছে চামুচৰ দৰে কিন্তু চামুচ নহয় এইটো আৰ্টৰ বাবে ইয়াক ব্যৱহাৰ কৰা হয় তো দেখাত অলপ চামুচৰ দৰে লাগে যদি সম্ভৱ হয় আগলৈ মই আপোনালোকক ইয়াৰ ব্যৱহাৰটো নিশ্চয় মই দেখাম তো ইয়াৰ যিটো ছেট ছেটটোত ইয়াৰ ওৱানৰ পৰা ফাইভলৈ ইয়াৰ নাম্বাৰ আছে তো পাঁচ পাত আছে পেইণ্টিং নাইফ তো পাঁচ নম্বৰলৈ ইয়াৰ ছেটটোত পোৱা যায় তো এতিয়া মই আৰু এটা বস্তু আনবক্স কৰিম তো এইটো সকলোৱে প্ৰায়ভাগে জানে কিন্তু প্ৰায়ভাগে নাজানে যেনেকৈ আমি কাঠত কিবা এটা বস্তু বনালে আমি তাক কি কৰোঁ বাৰ্ণিছ কৰোঁ কিন্তু তেনেকৈ আমি পেইণ্টিংবিলাকতো কৰিব পাৰোঁ বাৰ্ণিছ আচলতে কিয় কোৱা হয় একচুৱেলি আমাৰ যিবিলাক পেইণ্টিং থাকে সেইবিলাক ডাষ্টৰ পৰা ৰক্ষা কৰিবলৈ যাতে বহুত বছৰ ধৰি সেই পেইণ্টিংখন ভাল হৈ থাকে সেইবাবে আমি কি কৰোঁ পেইণ্টিঙত বাৰ্ণিছ কৰা হয় তো আপোনালোকে গম পালে কিয় পেইণ্টিঙত বাৰ্ণিছ কৰা হয় আৰু এইটো বহুত ডাঙৰ ডাঙৰ আৰ্টিষ্টে এই বাৰ্ণিছ ব্যৱহাৰ কৰে তেওঁলোকৰ পেইণ্টিংবিলাক ভালে ৰাখিবলৈ কাৰণ এখন পেইণ্টিং বনাওঁতে কিমান কষ্ট তাৰোপৰি কিমান খৰচ চ' এইবিলাক যাতে এনি ৱাষ্ট হৈ নাযায় তাৰ বাবে আমি বাৰ্ণিছ কৰি থ'ব লাগে তো থ'লে তেতিয়া আমাৰ পেইণ্টিংখন ভালে থাকে তো মই এইটো মেট বাৰ্ণিছ অৰ্ডাৰ দিছিলোঁ 100 ml তো এইটো আপোনালোকক দেখাম ইয়াৰ ইউজ দেখাম কেনেকৈ ইউজ কৰে তো আপোনালোকে ভিডিঅ'টো শেষলৈ চাই থাকক